এনএলএফবিৰ চিফ এম বাথাই কেইদিনমান পূৰ্বে 23জনীয়া কেডাৰ সহ মূল খুঁটিলৈ উভতি অহাৰ পিছত আজি সহস্ত্ৰ সংগঠন এনএলএফবিৰ 30জনীয়া আন এটা দলে অস্ত্ৰ সম্বৰণ কৰাৰ বাবে উভতি আহিছে নিজ গৃহ অভিমুখে। ভূটানৰ ঘন জংঘলত বাহৰ পাতি থকা এনএলএফবিৰ দলটো ইতিমধ্যে আহি উপস্থিত হৈছে কোকৰাঝাৰ জিলাত। আৰু আমি এই সন্দৰ্ভত সবিশেষ আৰু শেহতীয়া খবৰ জানিবৰ বাবে পোনপটীয়া সম্প্ৰচাৰযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক জাইক্লং ব্ৰহ্মৰ সৈতে। জাইক্লং, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতুকে কিছুদিন পূৰ্বে এনএলএফবিৰ চিফ এম বাথাসহ 23জনীয়া কেডাৰ হয় এটা দল আহি নিজে মূল সুঁতিলৈ উভতি আহিছিলে আৰু তাৰপিছত আজি পুনৰ 30জনীয়া এটা দল অন্য এক দলে মূল সুঁতিলৈ উভতি আহিছে অস্ত্ৰ সম্বৰণ কৰিব। তেওঁলোকে গৃহ অভিমুখে ৰাওনা হৈছে আৰু ইতিমধ্যে কোকৰাঝাৰ জিলাত আহি পাইছে, উপস্থিত হৈছে। কিমান সময় পিছত তেওঁলোকে অস্ত্ৰ সম্বৰণ কৰিব আমি সবিশেষ আৰু শেহতীয়া খবৰ জানিব বিচাৰিছোঁ। জাইক্লং ব্ৰহ্ম, নিশ্চয় বৰকাছী মই য'ত উপস্থিত এইখন কোকৰাঝাৰ জিলাৰ অন্তৰ্গত যিটো ঝাৰবাৰী, এই ঝাৰবাৰী ঘনৰ জংঘলৰ পৰা ইতিমধ্যে আমি জানিব পৰা মতে ইতিমধ্যে 30জনীয়া যিটো এন এল এফ বি কেডাৰসকলে ইতিমধ্যে আহি আছে বুলি গম পাইছে। আৰু যেতিয়া ওদালগুৰিত যিটো 23জনীয়া যিটো আগত যিটো আহি পেলাইছে মূল সুঁতিলে আহিছিলে আৰু এতিয়াও আজি 30জন ইয়াত মূল সুঁতিলে আহিব। ইতিমধ্যে অহাৰ কাৰণে ইয়াত যথেষ্ট ইয়াত কণ্টেক্ট পিছত ইয়াত আহি আছে বুলি আমি ক'ব পাৰিছোঁ, যিহেতু আমি যি স্থানৰ পৰা আছোঁ ইয়াৰ পৰা মাত্ৰ আধা কিলোমিটাৰ দূৰত ইহঁতে আছে বুলি ইতিমধ্যে গম পাইছে। আৰু যেতিয়া আহিব আমি আদৰি জনাব কাৰণে যথেষ্ট সংখ্যক ইয়াৰ ৰাইজ ইতিমধ্যে ইয়াত উপস্থিত, গাঁৱৰ ৰাইজ লগতে ইয়াত যিটো আগত যিটো মূল সুঁতিলে অহা ব্যক্তি কেডাৰসকল ইতিমধ্যে ইয়াত উপস্থিত হৈছে আৰু ইহঁতে আদৰিবৰ কাৰণে ইতিমধ্যে ইয়াত সাজু হৈ থকা আমি এতিয়া ৰাইজো হৈছে। ঘৰৰ সৌ পৰিয়াল ইয়াত আহিছে, যিহেতু 30জনীয়া যিটো এন এল এ বি কেডাৰৰ লগতে প্লাটন কমাণ্ডাৰ এজনৰ লগত আহিব বুলি এইবিলাক ক'ব আছে। ইতিমধ্যে আৰক্ষী আহি পেলাই আৰক্ষীসকলে ইয়াৰ পৰা এই 30জনীয়া যিটো এন এল বি কেডাৰ সেইৰ পৰা ইয়াৰ পৰা লৈ যাব আৰু কোকৰাঝাৰত ৰাখিব বুলি আমি এইবিলাক গম পাইছোঁ। ইতিমধ্যে আৰক্ষী আহি পাইছে, ইয়াতে আৰক্ষী অহাৰ লগে লগে ইয়াৰ পৰা লৈ যাব বুলি আমি ইতিমধ্যে ক'ব পাইছোঁ। ইতিমধ্যে যিটো আমি দেখাই আছোঁ ইয়াৰ দৃশ্য, যিটো ৰাইজৰ যিটো ইয়াৰ শাৰী পাতি আছে, যিহেতু সিহঁতে আদৰি জনাই ইতিমধ্যে পানী বটল লৈ হাতত পানী বটল লৈ পেলাই ইতিমধ্যে আদৰি কাৰণে ইয়াত যথেষ্ট সংখ্যক ইয়াত মানুহ গোট খাইছে বুলি ক'ব লাগিব। অকল ৰাইজৰ লগতে ইয়াতে যিটো আগতখিনি যি মূল সুঁতিলে আহিছিলে তেখেতৰ ইয়াতে আছে আৰু যিটো আমি ক'ব লাগিব মূল সুঁতিত অহা যিটো আৰু যিটো মুৰব্বী এন এল এফ মুৰব্বী আমাৰ ইয়াত বক বুলি যিটো চিনাক্ত কৰা হৈছে ইতিমধ্যে তেওঁৰ ওচৰত মই জানিব বিচাৰোঁ আৰু কেইজন আজি আহিব আৰু আগত কেইজন আছে কেইজন কেডাৰ আপোনালোকৰ বাকী আছে আৰু জনাব। See, right now, the around like the 30 cadres will be coming along with the B. Horpa. He is the platoon commander of the area, of this area. We have entrusted him to see within the Indo-Bhutan border. Right now, there are the 30, they will be coming right now. Yeah, definitely, definitely, yeah, they will come with the arms. Yeah, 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 sure. We will take them to our designated camp, which is entrusted to us in the Kokrajhar. আৰু বাকী যিকেইটা আছে উইল ট্ৰাই উইল চি ইফ ইট ইজ পচিবল উইল ট্ৰাই টু কমপ্লিট আৰু উইদিন দ্য 15 আগষ্ট ইফ পচিবল, বাট দ্য ডিপেণ্ডিং অন দ্য কেপাচিটি অফ দ্য ৱেৰ উই ষ্টে, বিকজ ৰাইট নাও দ্য ডিজাইনেড কেম উইচ ইজ প্ৰভাইডেড টু আছ ইজ নট দ্য চাফিচিয়েণ্ট এনাফ টু কিপ দ্য 100+ দ্য কেৰিয়াৰ্ছ। দ্যাটস দ্য মেইন ইচ্যু ৰাইট নাও, মাইট বি এ টেকনিকেল ইচ্যুজ বাট ইট মাইট বি শ্বৰ্ট আউট এট ভেৰি চুন। নিশ্চয় ইতিমধ্যে আমাক জানিব দিছে এই যিটো ইতিমধ্যে টকাৰ কাৰণে ব্যৱস্থা